মই অকণমান দেউতা আপুনি ভোটদান কৰিলে কেনেকুৱা যিহেতু আজি বহুকেইটা নিৰ্বাচনৰ আপুনি সাক্ষী আৰু এইবাৰো আপুনি ভোটাধিকাৰ সাব্যস্ত কৰিছে ঠিকেই আছে আমাৰ ইয়াত ঠিকেই চলি থাকে খুব শান্তিপূৰ্ণভাৱে আমাৰ ইয়াত হয় আন জেগাত শুনোহে আমাৰ ইয়াত একো নাই দিগদাৰ নাই

ভাল লাগিলে এইবাৰ কিবা দেখিছে নেকি যে এইবাৰ এইবাৰ কিছু যিহেতু আপুনি বৰ ফূৰ্তি বাছলি আপুনি কৈছে আৰু ভোটদানটো আচলতে গণতান্ত্ৰিক দেশৰ এটা উৎসৱৰ দৰে হয়নে দেউতা এইটো উৎসৱে চলি আহিছে বোকা ককা দিনৰ পৰা চলিয়েই থাকিব হয় আগত দহটা পোন্ধৰটা লৰা ছোৱালী আজিকালি দুটা আগৰ এইবোৰ লেখা মেলা নাই আমাৰ দিন বাৰ নাই কৈছো এশ বছৰ হুচৰিত পদ দিয়া আপুনি কিবা সলনি দেখিছে নেকি আগৰ যি নিৰ্বাচন আৰু আজি নিৰ্বাচন আপোনাৰ কেন্দ্ৰত বুলি নহয় যি আচলতে ভোটদান প্ৰক্ৰিয়া যি আচলতে নিৰ্বাচনী প্ৰচাৰ এই গোটেই বিষয় বিলাকত আগতকে পৰিৱৰ্তন দেখিছে নাই দেখা একো দেখা নাই পদ দিয়ে ভোট দিয়াও এইবাৰ দিওঁ এটা পদ এটা নিৰ্বাচনৰ বতৰত এটা পদ এটা গুণগুণাই দিয়ে কৃষ্ণ দিবলৈ ক'লে হয় নেকি মনত ভাগিব লাগিব এশ বছৰ হৈছে এতিয়া আমাৰ ৰাম নামনু কাখনী কৃষ্ণ নামা বৈকুণ্ঠলৈ যোৱা যদিনু কাতে উঠা মই অকণমান দেউতা আপুনি ভোট ভোটদান কৰিলে কৰিলো যিহেতু আজি বহুকেইটা নিৰ্বাচনৰ আপুনি সাক্ষী আৰু এইবাৰো আপুনি ভোটাধিকাৰ সাব্যস্ত কৰিছে ঠিকেই নাই আমাৰ ইয়াত হয় আন জেগাত শুনোহে আমাৰ ইয়াত একো নাই দিগদাৰ নাই খুব ধুনীয়াকৈ চলিব আৰু ভোটদান কৰি নিজকে শান্তি লাগে যিহেতু আমি গণতান্ত্ৰিক এখন দেশৰ নাগৰিক হিচাপে মানুহে

এইটো উৎসৱ এশ বছৰে হ'ল আৰু প্ৰতিটো নিৰ্বাচনতে এনেধৰণে আগত দহটা পোন্ধৰটা ল'ৰা ছোৱালী আজিকালি দুটা আগৰ এইবোৰ লেখা মেলা নাই আমাৰ দিন বাৰ নাই আনম কৈছো এশ বছৰ হয় আপুনি কিবা সলনি দেখিছে নেকি আগৰ যি নিৰ্বাচন আৰু আজি আপোনাৰ কেন্দ্ৰত বুলি নহয় যি আচলতে ভোটদান প্ৰক্ৰিয়া যি আচল্ত নিৰ্বাচনী প্ৰচাৰ এই গোটেই বিষয় বিলাকত আগতকে পৰিৱৰ্তন দেখিছে নাই দেখা একো দেখা নাই পদ দিয়েও এইবাৰ দিছো এটা পদ এটা যদি আজি নিৰ্বাচনৰ বতৰত যদি এটা পদ এটা অকণমান গুণগুণাই দিয়ে এতিয়া কৃষ্ণ পথ দিবলৈ ক'লে হয় নেকি মনত ভাগিব লাগিব এশ বছৰ হৈছে এতিয়া আমাৰ ৰাম নামনু কাখনী কৃষ্ণ নাম বুঠা বৈকুণ্ঠলৈ যোৱা যদি নো কাতে উঠা